জিয়ন নিউজৰ বাতৰিৰ প্ৰভাৱ। যোৱা জুন মাহৰ 11 তাৰিখে জিয়ন নিউজত সম্প্ৰচাৰিত হোৱা বাতৰিৰ পিছতে আলিয়া কুদ্ৰ প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰৰ তত্ত্বাৱধানত আজি পশ্চিম বনভাগ আলিয়া উচ্চ মাধ্যমিক বিদ্যালয়ত 18 বছৰৰ ঊৰ্ধ লোকক কোভিড ভেকচিন দিয়া আৰম্ভ কৰে। আমি 11 জুন তাৰিখে আলিয়া কুদ্ৰ প্ৰাথমিক কেন্দ্ৰটোৰ দায়িত্বত থকা ডাক্তৰ ৰাতুল মজুমদাৰক 18 বছৰৰ ঊৰ্ধৰ ভেকচিন প্ৰদানৰ বিষয়ে তেখেতৰ পৰা ভাষ্য গ্ৰহণ কৰিছিলোঁ আৰু স্থানীয় ৰাইজৰ পৰাও মতামত লৈছিলোঁ। স্থানীয় ৰাইজ তথা সৰু অসম ছাত্ৰ সন্থাৰ আলিয়া শাখাৰ দাবীৰ ফলশ্ৰুতিত আজি 21 জুন তাৰিখে বৃহত্তৰ আলিয়া অঞ্চলটোত ভেকচিন প্ৰদানৰ ব্যৱস্থা কৰা হয়। ভেকচিন চেণ্টাৰটোৰ দায়িত্বত থকা ডাক্তৰ ৰাতুল মজুমদাৰ তথা ভেকচিন ল'বলৈ অহা লোকসকলৰ পৰা আমাৰ জিঅ' নিউজৰ সাংবাদিকে ভাষ্য গ্ৰহণ কৰে। চাওক তেওঁলোকৰ সেই বিশেষ ভাষ্যসমূহ। সেইটো মই হেনের পাশে রাখা বাদি আর যেখানে ভ্যাকসিন মানে আগতে লওয়া হয়েছে বয়সস্থ মানুষখিনি যেটা লওয়া হয়েছে এটা 18 বছৰ পৰা আপনার 50 বছৰ গেলে দিছে সেখানি মানুহ এইখানে ভ্যাকসিনখানি লব। তবে আমি বহুত মানে হেৰি সুখী আৰু আৰু যেখানে পাব লাগেছে যাতে সব মানুষখিনিয়ে ভ্যাকসিনখানি মানে পায়। ক্যামেরা পার্সন জগৎ দাসৰ সহযোগত আকাশ তুলতুল বৰ্মনৰ রিপোর্ট জিঅ' নিউজ।